হাই বন্ধু বান্ধৱী সকল, আপোনালোকে চাই আছে আসাম টেক সাপোর্ট। আজি আমি আলোচনা কৰিম ঘৰত বহি মোবাইলেৰে অনলাইনত কেনেকৈ আপুনি আপোনাৰ ইলেক্ট্ৰিচিটি বিল চেক কৰিব আৰু কেনেকৈ আপুনি আপোনাৰ ইলেক্ট্ৰিচিটি বিলটো ডাউনলোড কৰিব সেই বিষয়ে আহক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে আপোনাৰ মোবাইলত যিকোনো এখন ব্ৰাউজাৰ অ'পেন কৰি ল'ব। অ'পেন কৰি লোৱাৰ পিছত আপোনালোকে চাৰ্চ কৰিব apdcl.org বুলি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এখন পেজ খোল খাব। আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব। আপোনালোকে এই পেজলৈ এই ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত দিয়া লিংকৰ পৰা ক্লিক কৰি আহিব পাৰিব। এই পেজলৈ অহাৰ পিছত আপোনালোকে অলপ তললৈ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াত দেখা পাব ভিউ ইলেক্ট্ৰিচিটি বিল বুলি এটা অপশ্যন আছে, আপোনালোকে ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব। ইয়াত আপোনালোকে প্ৰথমতে দেখা পাব কনজিউমাৰ নাম্বাৰ। ইয়াত আপুনি আপোনাৰ কনজিউমাৰ নাম্বাৰটো বহাই দিব। এই কনজিউমাৰ নাম্বাৰটো আপুনি আপোনাৰ পুৰণা বিল ৰিচিপ্টত পাই যাব। তাৰপৰা আপুনি কনজিউমাৰ নাম্বাৰটো চাই ইয়াত বহাই দিব। কনজিউমাৰ নাম্বাৰটো বহাই দিয়াৰ পিছত আপোনালোকে ইয়াৰ লগতে দেখা পাব কাৰ চিনৰ দৰে এটা আইকন আছে, আপোনালোকে ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব। আপোনালোকে অলপ তললৈ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াত দেখা পাব বিল নাম্বাৰ, বিল ডেট, ডিউ ডেট। তাৰপিছত আপোনালোকে দেখা পাব ডিউ বিল এমাউণ্ট, অৰ্থাৎ আপুনি ইলেক্ট্ৰিচিটি বিল কিমান টকা পে' কৰিব লাগিব সেইটো এমাউণ্ট দেখা পাব। তাৰপিছত আপোনালোকে একেবাৰে লাষ্টত দেখা পাব ডাউনলোড বুলি এটা অপশ্যন আছে, ইয়াৰ তলতে দেখা পাব PDFৰ দৰে এটা আইকন আছে, আপোনালোকে ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইলত আপোনাৰ বিল ৰিচিপ্টটো ডাউনলোড হৈ যাব। আপোনাৰ মোবাইলত এনেদৰে আপোনাৰ বিল ৰিচিপ্টটো ডাউনলোড হৈ যাব। আজিৰ বাবে এইখিনিয়ে। আপোনালোকৰ নেক্সট ভিডিঅ'টো কোনটো টপিকৰ ওপৰত লাগে কমেণ্ট কৰি জনাব। আৰু মোৰ এইটো চেনেলত 500 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰি দিয়াৰ বাবে মোৰ তৰফৰ পৰা সকলোকে ধন্যবাদ জনাইছোঁ। আৰু যদি এতিয়ালৈ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব। থেংক ইউ।